নমস্কাৰ আপোনালোক সকলোকে মই অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি এফালে ওলাইছোঁ যাবলৈ মানে কি কোনো কমাকৈ কৈয়ে দিছোঁ আৰু প্ৰথমতেই খানা এটা হোৱা কথা আছিলে লগৰখিনিয়ে কিন্তু দুৰ্ভাগ্যবশতঃ আমাৰ খানাটো নহ'লেইগৈ তাকে মানে তেনেকুৱাই হয় আৰু খানা খাবলৈ সকলোৱে নিমিলে তাকে লাষ্টত গৈ আমি কেইটামান থাকিলোঁ গোটেইকেইটাই মিলি ভাবিলোঁ আমি কোনোবা এঘৰতে খাম কিন্তু এতিয়া ভাবিলোঁ ঘৰতে বনাই মেলি আমি অলপ মানে ওচৰতে অলপ ঠাই আছে ভাল ঠাই অলপ আছে তাতে গৈ খামগৈ তাকে এতিয়া বনাই মেলি হ'ল বাৰু লগৰজনী অলপ বনালে ময়ো কিবা কিবি অলপ লৈছোঁ তাকে এতিয়া আমি যাবলৈ ওলাইছোঁ ক'ত যাম সেইটো আপোনালোকে ঠাইখিনি গৈ গৈ পোৱাৰ পাছত গম পাব তেনেহ'লে ভিডিঅ'টো চাই থাককচোন এতিয়া আমি যাওঁ এইফালে মই আহি মেইন ৰোড পাই গ'লোহি আৰু লগৰজনীৰ কাৰণে ৰৈছোঁ অলপ তাই আহি আছে বুলি পোৱাহি নাই গতিকে এইখিনিতে ৰৈছোঁ আৰু এইখিনিতে দুজনী লগ হৈ আমি প্ৰথমতে ৰহা যাম ৰহা পাই প্ৰথমতে আমি হোটেলত সোমাইছোঁ ৰুটি ল'বৰ কাৰণে কাৰণ ভাত খাবলৈ হ'লে মানে ভাত ঘৰত বনাই বেলেগলৈ লৈ যোৱাটো অকণমান অসুবিধা হয় সেয়ে ভাবিলোঁ ৰুটি আৰু মাংস খাম মাংসখিনি লগৰজনীয়ে বনাই আনিছে কিন্তু ৰুটিখিনি এনেকৈ আমি হোটেলৰ পৰাই ল'ম বুলি ভাবিলোঁ আৰু আহিয়ে বাইদেউজনীক ক'লোঁ আৰু তেওঁ আমাৰ কাৰণে আৰু ৰুটি বনাই আছে তাৰপাছতে আমাৰ ল'ৰাহঁতে আকৌ বোলে দৈ খাব এয়া আহি দৈ ল'বলৈ সোমাল আৰু আমি দুইজনী এনেকৈ ৰৈ আছোঁ বাপৰে যি ৰ'দ ওলাইছে নহয় এই দুপৰীয়া এখন ৰ'দত মজা ওলাই গৈছে আমাৰ এইফালে আহি পাই গ'লোহি আমি আমাৰ ডেষ্টিনেশ্যন ঠাইখিনি দেখি ধৰিব পাৰিছেনে বাৰু ৰহাৰ আশে পাশে থকাখিনিয়েতো ধৰিব পাৰিবই বাৰু এয়া আমি ৰহাৰ ওচৰতে থকা জোঙাল বলহু ঘৰত আহিছোঁ আমি দুজনীহে আহি পাইছোঁ বাৰু সিহঁত দুটা অহা নাই আমি মানে চাৰিটাহে খাবলৈ আহিছোঁ কি ক'ব আৰু আপোনালোকৰো তেনেকুৱা হয়নে বাৰু খানা হওক ক'ৰবাত যোৱা হওক এইটো প্লেন বনাই বনাই মানে প্ৰথম বনাওঁতে যদি দহটা থাকে শেষত গৈ পাঁচটা থাকেগৈ আমাৰো তেনেকুৱাই হ'ল খানা এটা খাম বুলিয়ে আছিলোঁ আছিলেই কেইটামান কিন্তু ইটো নিমিলে সিটো নিমিলে কৰোঁতে কৰোঁতে এতিয়া গৈ আমি চাৰিটাহে আছোঁগৈ সেয়েহে আমি চাৰিটাই আহিছোঁ আৰু ইয়াতে ধুনীয়াকৈ ঘৰতে বনাই আনিছোঁ কৈছোঁৱেই সেইটো কথা ইয়াতে ধুনীয়াকৈ আঠাইতে বহিম বহি খাম কথা পাতিম সেইটোৱে ভাবি আহিছোঁ আৰু গৰম বন্ধ বুলি কাৰণ মানে ভাবিলোঁ যিহেতু খানা খাম আৰু আমি বহুত দিন লগো পোৱা নাই আমিবোৰ গতিকে মানে খা খোৱাও হ'ব লগ পোৱাও হ'ব সেইবুলিয়ে আহিছোঁ আৰু সিহঁতো আহি পাই গ'লহি আৰু পাতিটো পাৰি এয়া বহিছোঁ ধুনীয়াকৈ আৰু যেতিয়া ৰ'দত আহিলোঁ এনেকুৱা গৰম উঠিত লাগিছে নহয় এয়া প্ৰথমতে ভাবিছোঁ ঠাণ্ডাকৈ খাই লওঁ এতিয়া বহি লৈ পূৰা আমি লেকচাৰ দি আছোঁ আৰু কথাৰ মাজে মাজে খোৱাৰ যোগাৰো কৰি আছোঁ মানে বনোৱাখিনিতো বনাই আনিছোঁ বাৰু পিছত চালাদখিনি কাটি অনা হোৱা নাছিল এয়া আমি চালাদ কাটি আছোঁ যোগাৰ কৰি হৈ গ'ল এতিয়া আহিল খোৱাৰ পাল খোৱাৰ আগতেতো আমি বস্তুখিনি ভগাই ল'ব লাগিব গতিকে তাই এয়া আমাৰ মানে খোৱাৰ থালকেইখন সজাই আছে আৰু ফটোৰ কথা আছেতো ফটো ধুনীয়া উঠিব লাগিব গতিকে তাই ধুনীয়াকৈ সজাই দি আছে এইফালে সজাই পৰাই হৈ গ'ল এতিয়া খাব লাগিব খোৱাৰ আগতে কৈ লৈছোঁ আজি আমাৰ খানাৰ থালখনত আছিলে ৰুটি মাংস তাৰপাছতে চালাড আছিলে বিলাহী তিঁয়হ আৰু পিঁয়াজৰ মই এটা সেউজীয়া মানে চাটি এটা বনাই আনিছিলোঁ নৰসিংহ আৰু ধনিয়াৰ তাৰ অকণমান তাৰপিছতে তাই বনাই আনিছিলে জলফাই আচাৰ আছিলে সেয়া লৈ আহিছিলে আৰু লগতে এটা বইল কণী আছে আৰু ভোট জলকীয়া অকণমান আছে আৰু অকণমান নেমু আছে আৰু দৈও আছে সেয়া বনাই মই শেষত খাম খাই বৈ আজৰি হৈ লৈ এতিয়া আমি আকৌ কথাত লাগিছোঁ আমাৰ যে এই কথাবোৰ এই কথাবোৰ আমাৰ বেলেগ কথা নাছিল কিন্তু ইয়াতে স্কুল ল'ৰা ছোৱালী ট্ৰেইনিং ট্ৰেন্সফাৰ এইবোৰৰ বিষয়ে আছিলে মানে স্কুলৰ পৰা বাহিৰত আহিছোঁ যদিও আমি সেই স্কুলৰ বিষয়ে কথা পাতি আছোঁ কাৰণ আমি ইয়াত থকা গোটেইকেইজনে আমি এজন এজন শিক্ষক হয় মই বাৰে বাৰে সিহঁতক কওঁ যে স্কুলৰ পৰা অলপ বাহিৰত আছোঁ যিহেতু আমাৰ বন্ধ দিনবোৰ মোৰ বন্ধ গতিকে স্কুলৰ কথা বাদ দি কিবা কিবি বেলেগ নিজৰ কথা পাতচোন নাই গৈ থৈ আকৌ সেই স্কুলৰ কথাই ওলাই গৈ মানে ৰ'দ আৰু পৰুৱাই আমাক ইমানেই খেদিছে মানে তিনি ঠাইমান সলালোঁ এতিয়ালৈকে তথাপিও কিন্তু আমি ঘৰলৈ যাবলৈ মানে ওলোৱা নাই এতিয়ালৈকে আৰু এটা কথা মানে ইয়াতে যিখন পাৰ্ক আছে সেইখনত আমি সোমাম বুলি আছোঁ আৰু সেইখনত ইমানেই ৰ'দ পৰি আছে মানে এতিয়া পাঁচটামান বাজিল কিন্তু মানে ৰ'দ কমা নাই গতিকে আৰু অকণমান সময় ইয়াতে বহি লওঁ যাতে তাত অকণমান ৰ'দ কমে তাৰপিছত তাতে সোমাম আৰু ঘৰলৈ যাম সেই বুলিয়ে মানে এতিয়াও আমি ঠাই সলাই সলাই বহিয়ে আছোঁ আৰু এয়া আদ্ডা সামৰি আমি এতিয়া মাৰ্কখনলৈ আহিছোঁ মন্দিৰ বুলি চেণ্ডেল খুলিব লৈছোঁ পাৰ্কখনলৈ সোমাই আহোঁতে মানে ইমান ধুনীয়া চাফা হৈ আছে আৰু ধুনীয়াকৈ ষ্টেপবিলাক আছে ন সেইবোৰত সেই লগৰজনীয়ে শুনিলে নহয় মন্দিৰত সোমাই আহিছোঁ বুলি এটা ষ্টেণ্ডলৈ শুনিব লৈছিলে মানে সময় এতিয়া চাৰে পাঁচটামান হ'ল তথাপিও ৰ'দ কমাই নামেই নাই দেখোন মানে ৰ'দটো কমিছে কিন্তু পাৰ্কখন যিহেতু অলপ ওখ ওখ ওখকৈ বনোৱা আছে গতিকে তাত মানে ৰ'দটো কমাই নাই ইয়াতে মানে বহুত সন্ধিয়ালৈকে ৰ'দটো দি থাকে তথাপিও উপায় নাই এতিয়া ফটো কেইখনমান উঠিব লাগিব ফটো কেইখনমান উঠিলেই আমি যাব পাৰোঁ গতিকে ৰ'দতেই ফটো উঠিবলৈ এইফালে আহি গ'লোঁ আৰু এইফালে দেখিছেনে ষ্টাইল দেখিছে আমাৰ ৰঞ্জন কুমাৰ বৰদলৈকে ষ্টাইল মাৰি মাৰি আহি আছে এইফালে পাৰ্কৰ ভিতৰলৈ সোমাই আহি এতিয়া আমি ফটো উঠাৰ ঠাই বিচাৰি আছোঁ কোনখিনিত উঠিলে ফটো কেইখন ভাল আহিব তাকে মানে চাই আছোঁ ফটো উঠাৰ ঠাই পাই গ'লো আমি লগৰটো দেখিছেনে পজ দি আছে ফটো উঠিবলৈ কোনে কয় ছোৱালী মানুহে ফটো উঠি ভাল পায় ছোৱালীহে ফটো উঠাৰ চখ বেছি বুলি ইয়াৰ ল'ৰা মানুহৰ চখ দেখিছে ফটো উঠাৰ এটা ফটো তোলাৰ পজ আৰু এটা ফটো উঠাৰ পজ দেখি আমি যে হাঁহিতে থাকিব পৰা নাই মানে কি যে পজ লৈ ফটো উঠিছে নহয় ইহঁতে তাৰপাছতে এই ফুল গছজোপালৈ চকু পৰিলে চাওকচোন বাৰু গছজোপা এজোপাই কিন্তু ইয়াতে দুডাল গছ নাই এডাল গছেই আছে কিন্তু ফুলবিলাক বেলেগ বেলেগকৈ এটা ডালত বগা ফুল ফুলিছে এটা ডালত ৰঙা ফুল ফুলিছে আচৰিত ফুল কিন্তু মই আজিহে দেখিছোঁ এনেকুৱা ফুল কি ফুল বা নামো নাজানো এডাল গছতে দুটা কালাৰৰ ফুল ফুলিছে এইবাৰ আকৌ ফুলৰ মাজত ফটো উঠিব বাপৰে মইহে মানে ফটো উঠিবলৈ পষ্ট দিব নাজানো বাকী মোৰ বাদে চবেই জানে পাৰ্কখনৰ পৰিৱেশটো ইমান ধুনীয়া লাগিছে এইফালে বেলিটো দেখিছেনে পানীত একদম পূৰা চাটটো পৰি আছে দুটা দুটা বেলি যেন লাগিছে ইমান ধুনীয়া লাগিছে সেইখিনি দেখি আৰু ওচৰতে যদিও মানে মেইন ৰোডটো আছে তথাপিও কিন্তু পাৰ্কখনৰ ভিতৰলৈ পৰিৱেশটো একদম বহুত ঠাণ্ডা হৈ থাকে হুলস্থুল হৈ নাথাকে মানুহবোৰো আহিছে বহুতকৈ তথাপিও কিন্তু ইমান হুলস্থুলীয়া পৰিৱেশ এটা নাই আৰু ইয়াতে ইমান ধুনীয়া বতাহ দি আছে মানে আমি ইমান সময় থাকিলোঁ ইমান দুপৰীয়াক সেই দুটা তিনিটা বজাত কিমান গৰম লাগে ঘৰত থাকিলে ইয়াতে মানে অকণো গৰম নাই আমাৰ ইমান ধুনীয়া বতাহ দি আছে মানে অকণো গৰম নাই আমি ধুনীয়াকৈ মানে সময়টো পাৰ কৰিব পাৰিলোঁ ফটো উঠা পোৱাবৰ সামৰণি পৰিছে আমাৰ আপোনালোককতো মোৰ লগত অহা ইহঁতকেই তাইক চিনাকি কৰি দিয়া হোৱাই নাই তেনেহ'লে চিনাকি কৰি দিওঁ আহক ই হৈছে ৰঞ্জন তাই বিদিচা আৰু ই হৈছে অৰূপ এতিয়া আমাৰ ঘৰলৈ যোৱা সময় হৈ গ'ল আৰু যাবৰ কাৰণে ওলাই আহিছোঁ কিন্তু ইয়াৰ যে ফটো উঠি সেই হোৱাই নাই আকৌ পজ লৈছে দেখিছেনে ফটো উঠিবলৈ পাৰ্কখনৰ ভিতৰত সোমাই বহুতেই ভাল লাগিল ইয়াতে মই আজি প্ৰথম আহিছোঁ যদিও মোৰ ওচৰতে মানে ৰহাতেই যিহেতু হয় মোৰ ঘৰৰ ওচৰতে যদিও ইয়াতে মই আগতে অহা নাই মানে পাৰ্কখনত আজি প্ৰথম সোমাইছোঁ আৰু এদিন আহিছোঁ বাহিৰে বাহিৰে সোমাই গুচি গৈছোঁ আৰু বাহিৰৰ পৰা পাৰ্কখনৰ ভিতৰতো দেখা নাপায় যিহেতু অলপ ওখ গতিকে পাৰ্কখনৰ ভিতৰত কি আছে একো ধৰিবও নোৱাৰি আজি প্ৰথম সোমালোঁ ভালেই লাগিলে বাৰু সোমাই এইফালে আমি বস্তু বাহিনী সামৰি ঘৰলৈ যাবলৈ কাৰণে ওলাইছোঁ আৰু মই এইফালে হেলমেটটোও পিন্ধি লৈছোঁ এইটো নিপিন্ধিলেতো কাম নাই ৰহা টাউনৰ মাজতে যাম বাৰু যি কি নহওক আজিৰ দিনটো খুবেই ভাল লাগিলে আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ এইখিনিতে কওঁ যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট কৰি দিব আৰু যদি ভিডিঅ'টো মোৰ ইউটিউব চেনেলত চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুক পেজত চাই আছে তেনেহ'লে পে'জটো ফ'ল' কৰি দিব তেনেহ'লে আজিলৈ বাই বাই